নমস্কার মৰমৰ ছাত্ৰ-ছাত্ৰীসকল মই মিন্ধৰ বৰ্মন আজিৰ ভিডিঅ'টিত মই দশম শ্ৰেণীৰ প্ৰাইভেট ছিকিউৰিটি বিষয়টিৰ প্ৰথম অধ্যায়টিৰ পৰা কেইটামান প্ৰশ্নোত্তৰ আলোচনা কৰিম তোমালোকে নিশ্চয় ভাল পাবা এতিয়া মনোযোগেৰে শুনাচোন প্ৰথম অধ্যায়টিৰ নাম হৈছে বেছিক ড্ৰিল এণ্ড ডিফেন্সিভ টেকনিকছ অসমীয়াত ভাঙনি কৰি দিলে হ'ব প্ৰাথমিক অনুশীলন আৰু প্ৰতিৰক্ষামূলক কৌশল প্ৰাথমিক অনুশীলন আৰু প্ৰতিৰক্ষামূলক কৌশল এই অধ্যায়টি আকৌ চাৰিটা ছেশ্যনত ভাগ কৰিছে ইয়াৰ প্ৰথম ছেশ্যনটি হ'ল পাৰফৰ্মিং ড্ৰিল অৰ্থাৎ অনুশীলন সম্পাদনা কৰা এতিয়া ইয়াৰ পৰা আমি কেইটামান প্ৰশ্ন আলোচনা কৰোঁ প্ৰথম প্ৰশ্নটি হৈছে ড্ৰিল কি এতিয়া উত্তৰত আমি ক'ব লাগিব ড্ৰিল হৈছে এনে এটা পদ্ধতি য'ত ড্ৰিল কৰি থকাসকলক কোনো এটা বস্তু মনত ৰখা আৰু কিছুমান কাৰ্যপ্ৰণালী পুনৰাবৃত্তি কৰি থাকিবলৈ দিয়া হয় যেতিয়ালৈকে পদ্ধতিসমূহ ড্ৰিল কৰি থকাসকলৰ মনত স্থায়ী হৈ নাযায় বুজি পালা নিশ্চয় এতিয়া আমি ইয়াৰ পিছৰ প্ৰশ্নটিৰ মাজলৈ আহিছোঁ পিছৰ প্ৰশ্নটি হৈছে ডিফাৰেঞ্চিয়েট বিটুইন ডিফাৰেণ্ট ড্ৰিল কমাণ্ডছ অসমীয়াত ভাঙনি কৰি দিলে হ'ব বিভিন্ন ড্ৰিল কমাণ্ডসমূহৰ মাজত পাৰ্থক্য লিখা আমাৰ দশম শ্ৰেণীৰ কিতাপখনত প্ৰায় বাৰটা ড্ৰিল কমাণ্ড আছে গতিকে এই ড্ৰিল কমাণ্ডকেইটা তোমালোকক বুজাবলৈ চেষ্টা কৰিছোঁ প্ৰথম ড্ৰিল কমাণ্ডটো হৈছে লাইন বান মানে শাৰীটো বনোৱা তাৰ পিছৰ ড্ৰিল কমাণ্ডটো হৈছে লাইন থোট মানে শাৰীটো ভাঙি দিয়া ইয়াৰ পিছৰটি হৈছে সাৱধান সাৱধান মানে লৰচৰ নকৰাকৈ কমাণ্ডৰ আদেশবোৰ পালন কৰা বিশ্ৰাম দুই হাত পিছফালেদি সহজভাৱে থিয় হৈ থকা দাহিনে মুড সোঁফালে ঘূৰি দিয়া বায়ে মুড বাওঁফালে ঘূৰি দিয়া হিলোমত লৰচৰ নকৰাকৈ থিয় হৈ থকা তাৰ পিছৰটো হৈছে থাম ৰৈ যোৱা দাহিনে দেখ সোঁফালে চোৱা বায়ে দেখ বাওঁফালে চোৱা সামনে দেখ সন্মুখলৈ চোৱা বিসৰ্জন ড্ৰিল ভংগ কৰা এতিয়া তোমালোকলৈ ড্ৰিল সম্পৰ্কীয় এটা ভিডিঅ' আগবঢ়াইছোঁ ভিডিঅ'টিৰ পৰা বহুখিনি কথা জানিব পাৰিবা চোৱাচোন এতিয়া ভিডিঅ'টি ছাত্ৰ ছাত্ৰীসকল তোমালোকে নিশ্চয় ভালদৰে বুজিব পাৰিছা আগলৈ এনেকুৱা ধৰণৰ প্ৰশ্নোত্তৰ তোমালোকৰ বাবে লৈ আহিম তেতিয়ালৈকে বিদায় লৈছোঁ নমস্কাৰ